নমস্কাৰ সকলোকে ষ্টুডিঅ'ৰ মজেদ মই পলি আৰু এই মুহূৰ্তত লৈ আছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ আপুনি মাত্ৰ এটা মেছেজ দিয়ক আৰু লগে লগে আৰক্ষীয়ে আৰম্ভ কৰিব একশ্যন মেছেজত আপুনি আৰক্ষীক দিব পাৰিব এতিয়াৰে পৰা অভিযোগ এতিয়াই ছেভ কৰি লওক এই নাম্বাৰটো আৰু বৰ্তমান নাম্বাৰটো মুকলি কৰিছে আৰু নাম্বাৰটো হৈছে 6026900651 আৰু টু মুকলি নাইন ডাবল ফাইভ এই মুহূৰ্তত এই অতিকৈ গুৰুত্বপূৰ্ণ আৰু এই আপুনি আপনি পৰা অভিযোগ দিব আৰু সেভ কৰক পুনৰবাৰ আৰু টু এই নম্বৰত মেছেজ কৰি ওজন আপত্তি দর্শাব পাৰিব এটা আপুনি আৰু সকলো মেছেজ পঢ়ি চাব স্বয়ং আরক্ষী পোৱাৰ লগে লগে পেক্ষে লব একশন চেঞ্জি বাইক স্টান্টর দরে ঘটনার এতিয়া আপুনি ফোন যোগে জানাব আরক্ষী আয়ুক্তক আৰক্ষী আয়ুক্তৰ দায়িত্ব লৈয়ে পার্থক শাৰ্থী মহন্তই মুকলি কৰিছে এই নাম্বাৰটো আৰু গুৱাহাটীৰ ৰাইজৰ বাবে মুকলি কৰা হৈছে এই বিশেষ নাম্বাৰটো এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ বিশেষকৈ গুৱাহাটী মহানগৰবাসীৰ বাবে এই খবৰটো অতিকৈ গুৰুত্বপূৰ্ণ কিয়নো এতিয়াৰে পৰা গুৱাহাটীবাসীয়ে এটা মেছেজ কৰিয়েই আপুনি গোচৰ দিব পাৰিব আৰক্ষীক যিকোনো গোচৰ আপুনি আৰক্ষীক দিব পাৰিব এতিয়াৰে পৰা এটা মেছেজ কৰিয়েই আৰু আপোনাৰ গোচৰ পোৱাৰ পাছতেই লগে লগে আৰক্ষীয়ে আৰম্ভ কৰিব একশ্যন মেছেজত আপুনি আৰক্ষীক দিব পাৰিব অভিযোগ হৈছে আৰু এই নম্বৰত মেছেজ কৰি আপুনি ওজৰ আপত্তি দৰ্শাব পাৰিব সকলো মেছেজ পঢ়ি চাব এতিয়াৰে পৰা স্বয়ং মহানগৰ আৰক্ষী আয়ুক্তই আৰু মেছেজ পোৱাৰ লগে লগে আৰক্ষীয়ে ল'ব একচন চেইন চুৰি বাইক ষ্টান্তৰ দৰে অথবা বিভিন্ন ঘটনাৰ এতিয়া অভিযোগ আপুনি এই ফোন নম্বৰটোতে দিব পাৰিব লগে লগে আপোনাৰ আৰক্ষী আয়ুক্তই আপোনাৰ মেছেজটো খুলি চাব আপোনাৰ অভিযোগটো পঢ়ি চাব আৰু লগে লগেই আৰক্ষীয়ে একশ্যন ল'ব আৰক্ষী আয়ুক্তৰ দায়িত্ব লৈ পাৰ্থ হাৰ্থী মহন্তই মুকলি কৰিছে এই বিশেষ নম্বৰটো আৰু গুৱাহাটীৰ ৰাইজৰ বাবে মুকলি কৰা হৈছে এই বিশেষ নাম্বাৰটো আৰু এই মুহূৰ্তত সেই গুৰুত্বপূৰ্ণ খবৰটো আমি আপোনালোকক দিছোঁ যে আপুনি এতিয়াৰে পৰা মেসেজ যোগেই আপুনি অভিযোগ দিব পাৰিব আৰক্ষীক আৰু লগে লগে আৰম্ভ কৰিব একশ্যন আৰু মেছেজ মেসেজ মেসেজতে এতিয়াৰে পৰা আৰক্ষীক অভিযোগ দিব পাৰিব আৰু নাম্বাৰটো সেভ কৰি লওক আমি পুনৰবাৰ কৈছোঁ নাম্বাৰটো নাম্বাৰটো মুকলি কৰিছে ইতিমধ্যে ছিক্স জিৰ টু ছিক্স নাইন ডাবল জিৰ ছিক্স ফাইভ ওৱান এই নাম্বাৰটো সেভ কৰি লগ আৰু এই নম্বৰটো গুৱাহাটী মহানগৰ বাহিনী আপুনি যি গোচৰ অভিযোগ দিব পাৰিব ইtextArea পৰা মেছেজ কৰি আৰক্ষী আৰু এই নম্বৰত মেছেজ কৰি উজৰ আপত্তি দৰ্খাবো পাৰিব ইtextArea পৰা আৰু সকলো মেছেজ আপোনাৰ সকলো মেছেজ আপোনাৰ সকলো অভিযোগ এতিয়া চাব স্বয়ং মহানগৰ আৰক্ষী আয়ুক্তয় আৰু মেছেজ পোৱাৰ লগে লগে আৰক্ষীয়ে লব একচন আমাৰ কথা হল আমাৰ আইন মতে আমি চৰকাৰৰ নিৰ্দেশ মতে মুখ্যমন্ত্ৰী মহোদয়ৰ নিৰ্দেশনা মতে আৰক্ষীৰ মুখ্য কাৰ্যালয়ৰ দিহা পৰামৰ্শ মতে গুৱাহাটী মহানগৰ আৰক্ষীয়ে কাম যেনেদৰে কৰি আহিছে তেনেদৰেই কৰিব ইয়াত আটাইতকৈ ডাঙৰ কথাটো হ'ল জনসাধাৰণৰ সমৰ্থন কাৰণ আৰক্ষীয়ে যেনেকৈ এজন মানুহে যেনেকৈ অকলে একো কৰিব নোৱাৰে আৰক্ষীয়ে টীম হৈও একো কৰিব নোৱাৰে যদি তাত জনসাধাৰণৰ ছাপৰ্ট নাথাকে জনসাধাৰণৰ সমৰ্থন নাথাকে আমাৰ প্ৰধান কাম হ'ল জনসাধাৰণৰ সমৰ্থনত সকলো সকলোৰে দিহা পৰামৰ্শ লৈ অপৰাধ নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰা যিটো সদায় প্ৰচেষ্টা চলাই থকা হৈছে আৰু চলি থকা তেনেকৈ আমাৰ মহানগৰ প্ৰধান সংস্থাবিলাক আপুনি সকলোৱে জানে চেইন স্নেচিং মোবাইল স্নেচিং বাহন চুৰি অন্যান্য চুৰি কাৰ্য এইবিলাকৰ বিৰুদ্ধে বাইক ষ্টাণ্ট বা ট্ৰেফিক ৰিলেটেড যিবিলাক সমস্যা আছে চাইবাৰ শ্বক যিবিলাক আছে তাৰ ওপৰত আবেগৈ ফকাছ হৈ কাম কৰিম আৰু আমি যিমান পাৰোঁ সিমান ইনফৰ্মেশ্যন বেজ অপাৰেচন কৰিবৰ কাৰণে ড্ৰাইভ ল'বৰ কাৰণে আমি চেষ্টা কৰিম তাৰ কাৰণে আমাৰ আৰক্ষীৰ যিটো চোৰাংচোৱাৰ ব্যৱস্থা সেই ব্যৱস্থাটোক আমি শক্তিশালী কৰিম আৰু লগতে ৰাইজৰ পৰা স্বতস্ফৃতভাৱে অহা খবৰৰ ওপৰত আমি যথেষ্ট গুৰুত্ব দিম আমি আমি আৰু ইয়াত ৰাইজে যেতিয়া কিবা এটা বিচাৰে সেয়া একদম সহজতে কৰিব একত্ৰিছ ডিচেম্বৰৰ দিনাখন আমি চৰকাৰৰ নিৰ্দেশসমূহে সকলোকে আহ্বান জনাইছিলোঁ মদ নাখায় মাত্ৰ নাইণ্টি ফ'ৰ কেৱল চৌরানব্বইটা হ্যাঁ ট্রাঙ্ক এন্ড ড্রাইভিং কেস ডিটেকশন হৈছে তার মানে আমার রাইজ আসল সজাগ আর সচেতন কিন্তু মাঝে মাঝে কেয়বা মনত দিব লাগে সোঁড়াই দিব লাগে সেই কামখিনি যদি আমি রাইজর যদি আমি সমর্থন পাঁচ সহযোগিতা পাঁচ আমি ইকরা সম্পূর্ণরূপে নিয়ন্ত্রণ করব আরে আমি আজি আমি এটা এটা মোবাইল নাম্বার একটা হোয়াটসঅ্যাপ নাম্বারও আমি আপনাদের দিই আমি আজি মুি কৰিম সেই নাম্বাৰটো হৈছে ডাবল জিৰ ছিক্স ফাইভ ওৱান সিক্স জিরো টু সিক্স নাইন ডাবল জিরো সিক্স ফাইভ ওয়ান এই সিটি পুলিশের ড্রিভান্স নম্বর হব ই যো ওজর আপত্তি থাকলে যো ব্যক্তির রাইজর যপত্তি থাকে যি তেওঁলোকে আমাৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছে যি বিষয়ে নহওক আমাক তেওঁলোকে এই হোৱাটছএপ যোগে ইয়াত জনাব পাৰিব এই নম্বৰটো আমাৰ চি পি অফিচত এইটো নম্বৰ ৰখা হ'ব মই ব্যক্তিগতভাৱে এই নম্বৰত থকা মেছেজবিলাক চাম অৱশ্যে যদি মিটিঙে মাতাঙে থকা হয় এনেকুৱা ঠাইত থকা হয় যে মই মেছেজ চাব নোৱাৰোঁ তেতিয়া আমাৰ আনৰেছপঞ্চিবল বিষয়ে এই মেছেজখিনি চাব আৰু তাৰ ওপৰত আমি ততালিকেই ব্যৱস্থা গ্ৰহণ কৰিবলৈ চেষ্টা কৰিম গতিকে আমাৰ মূল লক্ষ্য হ'ল যে অপৰাধ নিয়ন্ত্ৰণ কৰা ৰাইজৰ সহায় সহযোগিতা ৰাইজক লাগিবই ৰাইজৰ দিহা পৰামৰ্শ ৰাইজৰ লগত থাকিহে আমি কাম কৰিব লাগিব ৰাইজ যদি লগত থাকে পুলিচ সফল হ'ব ৰাইজ নাথাকিলে পুলিচ সফল হ'ব নোৱাৰে আৰু কিছুমান কথাত তাত ৰাইজৰ কথা নাই আজি ক'ৰবাত কোনোবা ডাঙৰ টেৰৰিষ্ট অৰ্গেনাইজেশ্যনৰ লগত ফাইট কৰিব লাগে তাত ৰাইজ ট্ৰেইন নহয় সেইটো ৰাইজৰ জীৱন আমি বিপদাপন্নক ল'ব নোৱাৰোঁ তাত তাত চিকিউৰিটি ফৰ্চেছে কাম কৰিব কিন্তু যিখিনি সামাজিক যিবিলাক বিষয় আছে যিবিলাক দৈনন্দিন আমাৰ অপৰাধ আছে সেইবিলাকৰ ক্ষেত্ৰত আমি নিয়ম আমি ৰাইজৰ সহায় সহযোগিতা সদায় বিচাৰিম লিখা পৰামৰ্শ সদায় বিচাৰিম আৰু তেওঁলোকৰ লগত থাকিহে আমি কাম কৰিব পাৰিম